হামাস আৰু ইজৰাইল যুদ্ধৰ 35টা দিন এতিয়া গাজা ষ্ট্ৰিপ জনশূন্য হোৱাৰ পথত হয় গাজা ষ্ট্ৰিপ জনশূন্য কৰাৰ বাবে যি অভিযান চলাই আছে ইজৰাইলে এই অভিযান এতিয়া অন্তিম ক্ষণত প্ৰায় উপনীত হৈছে বিগত 24 ঘণ্টাত 130টাৰো অধিক টানেলত আক্ৰমণ সংঘটিত কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে টানেল সুৰংগ নেটৱৰ্ক হামাছৰ যাক লাইফ লাইন বুলি কোৱা হয় এই লাইফ লাইনত মুখ্যম আঘাত হানিছে ইজৰাইল ডিফেন্স ফৰ্চে আৰু বিগত 24 ঘণ্টাৰ ভিতৰত প্ৰায় 130টাকৈ টানেল ধ্বংস কৰিছে আৰু এই টানেলসমূহত থকা বহু সন্ত্ৰাসবাদী নিধন হোৱাও দাবী কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এতিয়া কৈছে যে ব্যতিক্ৰমীভাৱে এই যুদ্ধত সফল হৈ আছে বৰ্তমান ইজৰাইল কাৰণ ইজৰাইলৰ এটাই লক্ষ্য আছিল যে 241 গৰাকী পণবন্দীক মুকলি কৰি দিয়া নাই হামাছে আৰু যাৰ বাবে হামাছক নিষেধ কৰিবৰ বাবে হামাছক উৎখাত কৰিবৰ বাবে এতিয়া গাজা ষ্ট্ৰিপ জনশূন্য কৰাৰ অভিযানত নামি পৰিছে আৰু যাৰ বাবে এতিয়া টানেলসমূহ মূল ঘাটিত উপস্থিত হৈছেগৈ ইজৰাইল ডিফেন্স ফৰ্চ আৰু যাৰ বাবে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে বিশেষকৈ হাস্পতালসমূহতো আক্ৰমণ এতিয়া ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে কাৰণ আল চাইফা হাস্পতালতে হামাছৰ ঘাটি থকাৰ তথ্য লাভ কৰিছে এই হস্পিটেলখনৰ তলতে সুৰংগ খান্দি তাতেই বৰ্তমান আত্মগোপন কৰি আছে বহু সন্ত্ৰাসবাদী আৰু সেইবাবে এতিয়া সন্ত্ৰাসবাদীসকলক নিধন কৰাৰ অভিযান তীব্ৰতৰ কৰি তুলিছে আৰু সেইবাবে গাজাৰ সাধাৰণ নাগৰিকসকলক অতি শীঘ্ৰেই গাজাৰ উত্তৰ অংশ ত্যাগ কৰিবলৈ নিৰ্দেশ দিছে ঘনে ঘনে উপৰ্যুপৰি এই নিৰ্দেশনা জাৰি কৰিছে হাজাৰ হাজাৰ লোকক টেলিফোনযোগে গাজা ষ্ট্ৰিপৰ উত্তৰ অংশ ত্যাগ কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে ইজৰাইলে আৰু যাৰ বাবে হাতে হাতে বগা পতাকা লৈ শান্তিৰ বাৰ্তা বিলাই একাংশ লোকে সন্তানক তালি টোপোলা বান্ধি বয় বস্তু তালি টোপোলা বান্ধি গাজাৰ উত্তৰ অংশ ত্যাগ কৰা পৰিলক্ষিত হৈছে আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে গাজা ষ্ট্ৰিপত হাস্পতালৰ আশে পাশে পাৰ্শ্বৱৰ্তী স্থানসমূহত আক্ৰমণ তুংগত আৰু যাৰ বাবে এতিয়া প্ৰাণৰ মমতাত সাধাৰণ লোকসকলে হাতে হাতে বগা পতাকা লৈ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ এতিয়া অগ্ৰসৰ হৈছে গাজাৰ দক্ষিণ দিশলৈ যুদ্ধৰ 35টা দিনত 11,000 পেলেষ্টাইনী লোকৰ মৃত্যু হৈছে সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে আৰু তাৰ ভিতৰত 40% শিশু অৰ্থাৎ প্ৰায় 5,000 শিশুৰ মৃত্যু হৈছে এই পৰ্যন্ত ইজৰাইলৰ আক্ৰমণত গাজা ষ্ট্ৰিপত এতিয়া বধ্যভূমিত পৰিণত গাজা ষ্ট্ৰিপত এতিয়া মৰিশালীৰ নিস্তব্ধতাই বিৰাজ কৰিছে কেৱল মাত্ৰ চৌদিশে মৃত্যুৰ কিৰিলি আৰু ধ্বংসস্তূপ